তো মানে যে বৰখন নকমান দিয়া একো বৰখন নহ তোমাৰ এলা তুমি নিজে দেৰিকে উলাইছা ঘৰৰ পৰা 10টা বজাত কি গাধ বলকে থাকা বুকেছৰি নহয় তে কি কেমেৰা লৈছ এটা বুকেছৰি নহয় কি কেমেৰা লৈছ যাও হিন্দা আকৌ মই গাড়ী বুক কৰিম Hello everyone, good morning. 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 Hello everyone, good এগালমান কাম আছে হে কারণে ভাবলো ডাঙৰ দিঘলিকা ছুটি এটা লৈ লও আৰু এতিয়া উলাইছো মই হুনক ৰিসিভ কৰিব কাৰণে আৰু আপোনালোকে পূজাৰ বজাৰ কৰিলেন নাই মানে কাপোৰ সাপোৰ কিবা কিবি কিনিলে নাই পূজাৰ কাৰণে আৰু এতিয়া মই গৈ আছো প্ৰথমতে হুনক ৰিসিভ কৰিমি তাৰপিছত আমি উতাই যাম অকমান শপিং টপিং কৰিব তাইৰ অনা হৈ গল অলৰেডি মুৰিহে বাকি আছে মই পুৰণা কাপোৰ পিনি পূজা সাব লাগিব নেকি ভাবি আছিলো কিন্তু আহিলে যেতিয়া পূজাৰ বজাৰটো কৰিয়ে দিও সো বলক ভিডিওটো ষ্টাৰ্ট কৰো একদম ভিডিওটো শেষলৈকে চাব কি কি কিনিলো সকলোৱে গম পাব গাড়িখন চলাই চলাই ভিডিঅ' বনাব দিগদাৰ হয়তো ভাবিলো ক্লিপটো লৈ লওঁ সো বলক ভিডিঅ' ষ্টাৰ্ট কৰো এনেকাই হ'ব লাগে এনেকা হলেই ভাল তো হে আহি পো অকণমান দেৰি হৈ গ'ল তো অকণমান নহয় বহুত মানে এবাৰ গালি দিয়েছিলে মই ৰেকৰ্ড কৰিলো কিন্তু এটো ৰেকৰ্ড নহলে খুব খুব পাইছো মই সব একো নহ'ব লাগে কোৱে নহক তো মানে যে বৰখন অকণমান দিয়ে একো বৰখন নহয় তোমাৰ এলা তুমি নিজে দেৰিকে উলাইছা ঘৰৰ পৰা 10টা বজাত কি গা ধুবলৈকে থাকা আহি বাবা কেনেকে বুজি পাইছে আমি আহি পালো এতিয়া মানে মহাপুৰত তাই কৈছো তুমি পৰৰ পৰা ইয়ালৈকে গুচি আহা গুচি আহিলে বাৰু সেইকাৰণে অকণ টাইমটো মেনেজ হৈ গ'ল দুইফালে দুটা কেমেৰা ল'ব কালি টিকেটটো নিজে কাটিলে মানে নর্মেলি মই কাটি দিওঁ টিকেটটো যোৱা কালি মানে টিকেটটো নিজে কাটিলে সেইকাৰণে অৱস্থা তো বাকীখিনি বুজিছে আৰু নহয় মই তেল ভৰাব যাব পৰা নাই মানে এতিয়া তেলটো ভৰাই লওঁ আপোনালোকে পোপ ৰাখিছোঁ মইহে মোৰ কাপোৰ কিনিব লৈ আহিছো তাইতো কিবা হৈ গল শেষ অলৰেডি তিনিযোৰমান চাৰিযোৰমান লৈছে হাতখন বিষাই গৈছে দেই হৈ গল দিয়া তো পাৰ্কিং বিচাৰিবলৈ আমাৰ মানে অৱস্থা বেয়া হৈ গ'ল গোটেই টাউনত মানে পাৰ্কিং বিচাৰিলোঁ পালোঁ এইফালে ডিচি অফিচৰ ফালে গাড়ীখন ৰাখি থৈ আহিছোঁ কিবাকৈ আৰু বহুত দূৰ হৈ গ'ল আৰু এই কওঁ নাই একো মানে তো প্ৰথমতে জলযোগৰ ব্যৱস্থাটো কৰিলোঁ আৰু বতৰটো একদম অৱস্থাটো বেয়া কিভাগে নাজানো আৰু উপায় নাই কৰিবতো লাগিবই কাপোৰ কিনিবই লাগিব ন পূজা যেতিয়া বলক প্ৰথমতে জলযোগৰ ব্যৱস্থা কৰিলোঁ এইকাৰণে কাপোৰ চালোঁ ৰিলায়েন্সতো চালোঁ নাপালোঁ মানে ট্ৰেণ্ডত যদিওতো চালোঁ নাপালোঁ মোৰ কাপোৰ চেচ মানে আৰু এখেতলৈ আহক অনলাইনত দিছে যদিওত সোমাই চেণ্ডেল লৈছে মুঠতে কিবা নহয় কিবা এটা লৈ আছে
I'm not sure if you're a kid. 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 কিবাকে ভাল লগা আউটফিট এটা বিচাৰি পাইছো ইউজুৱেলি মই চেক শার্ট পিনি বেছি ভাল পাও আৰু এটো আছে হোৱাইট আৰু ব্লু চেকত আৰু এটা আছে অকণমান অলিভ গ্রিন আৰু হোৱাইট চেকত চাও এটা কোনটো বেছি ভাল লাগে মোৰ লগত কোনটো ভাল লাগে হেতু লৈ যাম আৰু ফাইনালি আহিছো এটা টাইল মার্কেটত মানে টাইল শপ আমাৰ হেলু শর্ট আছে সোমৰ তলত গ্রাউন্ড ফ্লোৰত ললু আৰু কিবাকে পালু মানে ফাইনালি মই লাগে হাই আছে সাইজ আছে উপায় নাই I'm going to go to the house. I have a good collection. Right. And it looks like a cowboy in the arrow. So it's a proper Lulu, lock by his muscles.